ৰাষ্ট্ৰীয় ঘাইপথ মেৰামতিৰ বুজ গড়কাপ্তানী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তেজপুৰৰ মিছন চাৰিআলিৰ পৰা বাইহাটা চাৰিআলিলৈ ৰাষ্ট্ৰীয় ঘাইপথৰ মেৰামতি পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে হাতত এটা যন্ত্ৰ লৈ পথ মেৰামতিৰ গুণগত মান পৰীক্ষা মন্ত্ৰী ডক্টৰ শৰ্মাৰ তেজপুৰৰ পৰা মঙ্গলদৈলৈ ৰাষ্ট্ৰীয় ঘাইপথৰ কাম এমাহৰ ভিতৰত সম্পূৰ্ণ হ'ব সমগ্ৰ পথছোৱাৰ বিভিন্ন প্ৰান্তত ৰৈ মেৰামতি পৰীক্ষা কৰিলে মন্ত্ৰী ডক্টৰ শৰ্মাই এইটোৱে টেম্পাৰেচাৰ চাই যেতিয়া ইয়াত বিচি বুলি যেটো মেটেল ৰাস্তাত ঢালে সেই সময়ত টেম্পাৰেচাৰটো 115 থাকিব লাগিব যদি 115 তলত আহে ৰাস্তাৰ কোৱালিটিটো নাথাকিব সেইকাৰণে মই মেচিনটোলৈ চাইছিলো কোৱালিটিটো আছে না এই ৰাস্তাটো নেশ্যনেল হাইৱে আছিলে নেশ্যনেল হাইৱেৰ পৰা ৰাস্তাটো মেৰামতি বহুদিন হোৱা নাছিল কাৰণে ৰাজ্য চৰকাৰে নিজৰ পুঁজিৰে মিছন চাৰিআলি তেজপুৰৰ পৰা বাইহাটা চাৰিআলিলৈকে এই গোটেই ৰাস্তাটো আমি ৰিপেয়াৰ কৰাৰ কাৰণে চেষ্টা কৰিছোঁ ৰাস্তাটো নেশ্যনেল হাইৱে কিন্তু নেশ্যনেল হাইৱেৰ পৰা আমি পুঁজি পোৱা নাই কাৰণে আমি ৰাজ্য চৰকাৰে বৰ্তমান নিজৰ পৰাই ইম্প্ৰুভ কৰি গৈ আছোঁ বাকীটো যিকেইটা NHIDCLৰ লগত আছে সেইকেইটাটো তেওঁলোকে কৰিব তাততো আমি একো কৰিব নোৱাৰোঁ আমাৰ নুমলীগড়ৰ পৰা ডিব্ৰুগড় আৰু মিছন চাৰিআলিৰ পৰা গহপুৰ এইখিনিতো তেওঁলোকৰ মনোপলি তাত আমি একো কৰিব নোৱাৰোঁ এইটো এমাহতে হৈ যাব